সোনোৱাল কছাৰী সাহিত্য সভাৰ এক ঐতিহাসিক মুহূৰ্ত। 38খন গ্ৰন্থ একেলগে উন্মোচন কৰিলে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোনোৱালে। অধিবেশনৰ দুটা দিনত সোনোৱাল কছাৰী লেখক লেখিকাক উদগনি জনোৱাৰ উদ্দেশ্যে সোনোৱাল কছাৰী সাহিত্য পৰিষদৰ পৃষ্ঠপোষকতাত সোনোৱাল কছাৰী সাহিত্য সভাই প্ৰকাশ কৰা মুঠ 50খন গ্ৰন্থ উন্মোচন কৰা হয়। গ্ৰন্থ উন্মোচন কৰি কেন্দ্ৰীয় জাহাজ, বন্দৰ, জল পৰিবহণ আৰু আয়ুষ দপ্তৰৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোনোৱালে একেলগে বৃহৎ সংখ্যক গ্রন্থ উন্মোচনে নবপ্রজন্মক অতি উৎসাহিত করে তুলিব। অধিবেশনের অন্তিম দিনার মুকলি সভাত বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে বিশিষ্ট অতিথি রূপে অংশগ্রহণ করে। ডিব্ৰুগড়ৰ হাতীমুৰা গগনচন্দ্ৰ সোনোৱালৰ ক্ষেত্ৰত অনুষ্ঠিত সোনোৱাল কছাৰী সাহিত্য সভাত সোনোৱাল কছাৰী স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী দীপুৰঞ্জন মাকৰাৰী, অসম পৰ্যটন নিগমৰ অধ্যক্ষ ঋতুপৰ্ণ বৰুৱা, অসম পেট্ৰকেমিকেলছ লিমিটেডৰ অধ্যক্ষ বিকুল ডেকা, সোনোৱাল কছাৰী সাহিত্য সভাৰ বিষয়ববীয়া, বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনৰ নেতৃবৃন্দ আদি উপস্থিত থাকে। প্ৰথম দ্বিবাৰ্ষিক অধিৱেশন আয়োজন কৰিছে স্থানীয় ৰাইজৰ সহযোগিতাত, মই তেখেতসকলক অভিনন্দন জনাইছোঁ। আৰু তেখেতসকলে আজি 50খনকৈ গ্ৰন্থ এইখন মঞ্চত আজি উন্মোচন কৰিছে, গতিকে এইটো এটা উল্লেখযোগ্য সফলতা। নিশ্চিতভাৱে নতুন যিসকল উঠি অহা যিবিলাক যুৱক যুৱতীও এই চিন্তা চৰ্চাত বা এই সাহিত্য চৰ্চাত তেখেতসকলে আত্মনি কৰিছে, এইটো এটা উল্লেখযোগ্য অত্যন্ত উৎসাহজনক বিষয়। নিউজ ডেস্ক ৰিপৰ্ট, অসম আদিত্য।